নিশ্চয়কৈ নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক আজি পোহৰ উৎসৱ দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আজি যিহেতু দীপাৱলী আৰু কালী পূজা আৰু ইয়াকে লৈ ৰাজ্যজুৰি ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে আলোকৰ পোহৰে আজি উজ্বলি উঠিব সমগ্র দেশ ৰাজ্যজুৰি দীপাৱলীক লৈ ব্যাপক আনন্দ উৎসাহ পৰিলক্ষিত হৈছে আৰু ঢেকিয়াজুলিতো দেখা গৈছে দীপাৱলী আৰু কালী পূজাক লৈ ব্যাপক আনন্দ উৎসাহ মই উপস্থিত আছো ঢেকিয়াজুলি চহৰত আৰু ঢেকিয়াজুলিত আজি কলগছৰ চাহিদা বৃদ্ধি পাইছে বাৰিচুকৰ যি কলগছ এই কলগছৰ আজি চাহিদা বৃদ্ধি পাইছে এজোৰা কলগছৰ দাম আজি 400 টকা আৰু সৰু যি কলগছ এই কলগছৰ দাম 200 টকা পৰ্যন্ত হৈছে ঢেকিয়াজুলি চহৰত আৰু ব্যৱসায়ী যিসকল লোক গাঁৱৰ লোক তেওঁলোকে আজি ঢেকিয়াজুলিত কলগছ বিক্ৰী কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে 200 টকাৰ পৰা 400 টকা পৰ্যন্ত আজি কলগছৰ চাহিদা বৃদ্ধি পাইছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম আজি যিহেতু পোহৰ উৎসৱ দীপাৱলী আৰু এনেধৰণে আজি চাহিদা বৃদ্ধি পাইছে কলগছৰ এয়া কলগছ ব্যৱসায়ীসকলে ইয়াতে বিক্ৰী কৰিবলৈ আনিছে একেদৰে গাঁৱৰ যিসকল লোক তেওঁলোকেও ইয়াতে কলগছ বিক্ৰী কৰিবলৈ আহিছে যিহেতু আজি পোহৰ উৎসৱ দীপাৱলী আৰু কালী পূজা প্ৰতিজন লোকেই আজি নিজৰ পদূলি আৰু চোতালত কলগছ লগাই আজি চাকি জ্বলাব সেইবাবে এনেধৰণে আজি ইয়াতে কলগছৰ যি চাহিদা এই চাহিদা বৃদ্ধি পাইছে আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে ঢেকিয়াজুলিত আজি কলগছৰ চাহিদা বৃদ্ধি পাইছে 200 টকাৰ পৰা 400 টকা পৰ্যন্ত কলগছ বিক্ৰী হৈছে কেইটকা কিনিলে কলগছ 400 টকা চাৰিটা চাৰিশ টকা যোৰা কেইটকা যোৰা 100 টকা আৰু এইটো হ'ল 400 টকা এই 200 টকা কৰি ডাঙৰটো 200 টকা আৰু সৰুটো 100 টকা কৰি এটাত আজি চাহিদা বৃদ্ধি পাইছে অঁ ক'ৰ পৰা আহিছিলে আমি 6 নম্বৰ ৱাৰ্ডৰ পৰা 6 নম্বৰ ৱাৰ্ড টাউনত কলগছ নাই নাই টাউনত নাই সেইকাৰণে ইয়াত এই ইয়াত কিনিবলৈ আহিছোঁ কি ক'বা কেনেকুৱা কলগছ কিনিলা 200 টকা কৈ এটা দুটা দুটা যোৰা সৰুটো সৰু ডাঙৰ মিলাই মানে ডাঙৰটো 400 টকা কৈ আছে যোৰা ডাঙৰটো 400 টকা দাম বাঢ়িছে আজিকালি দাম বাঢ়িছে গাঁৱৰ কলগছ এইবিলাক ডাঙৰ এই আছে ইয়াতে ডাঙৰ সৰু চবেই আছে নিশ্চয়কৈ এনেধৰণে আজি কলগছৰ চাহিদা বৃদ্ধি পাইছে ঢেকিয়াজুলি চহৰত গাঁৱৰ আজি বাৰিচুকৰ কলগছ এই বাৰিচুকৰ কলগছ আজি এটাত 200 টকাকৈ আৰু যোৰা 400 টকাকৈ বিক্ৰী হৈছে এনেধৰণে এইসকল লোক ইয়াতে কলগছ ক্ৰয় কৰিবলৈ আহিছে আলোকৰ পোহৰে আজি উজ্বলিব সমগ্ৰ দেশ আৰু এনেধৰণে ঢেকিয়াজুলিতো দীপাৱলীক লৈ ব্যাপক আনন্দ উৎসাহ পৰিলক্ষিত হৈছে দাদা কেইটকা যোৰা কেইটকা কলগছ যোৰা 200 ডাঙৰটো ডাঙৰটো 200 ক'ৰ পৰা আনিলে কলগছ এইটো ঠেলামৰা গাঁৱৰ কলগছ আজি আমি এইটো কিনি আনিছোঁ বুজিছা 40 টকাকৈ কিনি আনিছোঁ গাড়ী ভাড়া আছে 20-30 টকা আমাৰো ওলাই আছে 200 টকা যোৰা বেছি আছে প্ৰতি বছৰ বেছি কিমান কলগছ আনিছে 70টামান আনিছোঁ 70টা আনিছোঁ নিশ্চয়কৈ এনেধৰণে এইসকল লোক ইয়াতে কলগছ আনিছে আৰু এইসমূহ কলগছ ইয়াতে বিক্ৰী হৈছে যিহেতু আজি পোহৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীত এনেধৰণে কলগছ প্ৰতিজন লোকেই নিজৰ আজি পদূলি বা চোতালত সকলোৱে লগাই চাকি জ্বলায় সেইবাবে এনেধৰণে আজি কলগছৰ যি চাহিদা এই চাহিদা বৃদ্ধি পাইছে ঢেকিয়াজুলি চহৰত যোৰা 200 টকাৰ পৰা 400 টকা পৰ্যন্ত কলগছ বিক্ৰী হৈছে আৰু এনেধৰণে এইসকল লোক কি ক'বা কলগছ কিনিছা নি কলগছ কিনিলে নেকি কলগছ কিনিলে নেকি মই কিনা নাইতো বিক্ৰী কৰিব আনিছে বিক্ৰী কৰিব অনা নাই মই এনে চাব আহিছোঁ চাব আহিছে এইটো দেৱালীৰ প্ৰস্তুতি হা দেৱালীৰ প্ৰস্তুতি কেনেকুৱা ভাল বতৰে অলপ বিধি পঠালি বতৰৰ অকণ বেয়া কৰি দিছে বতৰটো ভাল হ'ব লাগিছিলে তেতিয়া মানুহে ফূৰ্তিটো ভাল কৰিব পাৰিলে হয় নিশ্চয়কৈ প্ৰতিকূল বতৰ বতৰে কিছু বিধি পথালি দিছে তথাপিও যিহেতু পোহৰ উৎসৱ দীপাৱলী আৰু এনেধৰণে ঢেকিয়াজুলিতো দীপাৱলীক লৈ ব্যাপক আনন্দ উৎসাহ পৰিলক্ষিত হৈছে আৰু আজি দিনটোত বাৰিচুকৰ যি কলগছ এই কলগছৰ চাহিদা বৃদ্ধি পাইছে ঢেকিয়াজুলিত মই সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে আজি বাৰিচুকৰ এই কলগছৰ আজি চাহিদা বৃদ্ধি পাইছে আৰু ব্যৱসায়ী এইসকল লোক গাঁৱৰ লোক তেওঁলোকে ইয়াতে কলগছ বিক্ৰী কৰিবলৈ অহা পৰিলক্ষিত হৈছে বতৰে বিধি পথাৰি দিলেও প্ৰতিজন লোকেই আজি এনেধৰণে দীপাৱলীক লৈ
ইয়াতে ওলাই অহা পরিলক্ষিত হয়েছে। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।